কলগছৰ ভূৰত বান্ধি গৰু সৰবৰাহ, এনেকৈয়ে বাংলাদেশলৈ সৰবৰাহ হয় অসমৰ গোধন। মঙলবাৰে পুৱা গোলকগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তৰ একাংশ মাছমৰীয়াৰ চকুত পৰিল কলগছৰ ভূৰত বান্ধি অনা গৰুকেইটা। দুডাল কলগছৰ ব্ৰহ্মচেপত বান্ধি থোৱা আছে পাঁচটা গৰু। এই অমানৱীয় দৃশ্য দেখা মাত্ৰকে শোকে খুন্দা মাৰি ধৰিলে মাছমৰীয়াৰ বুকুত। মাছমৰীয়াৰ পৰা খবৰ পাই গাঁওৰক্ষী বাহিনীৰ লোকে ঘটনাস্থলীলৈ বাট দেখুৱাই আনিলে আৰক্ষী। পাছে হাতত এচাৰি লৈ আৰক্ষী অহাৰ খবৰ পাই জোৰে গৰু ততে এৰি পলাল গৰু সৰবৰাহকাৰী। মাছমৰীয়া আৰু স্থানীয় লোকৰ সহযোগত কোনোমতে আৰক্ষীয়ে পাৰলৈ চপাই আনিলে বিষ খোৱা নৈৰে উটি অহা গৰুকেইটা। কলগছ দুডালত নিকপকপীয়াকৈ বান্ধি অনা গৰু পাঁচটা মুকুলাই দিওঁতে আৰক্ষীয়ে উদ্ধাৰ কৰিলে সৰবৰাহকাৰীয়ে বান্ধি অনা তামোলৰ টোপোলা। পলিথিনত বান্ধি অনা তামোল চুবাই চুবাই বিভিন্ন নৈ উপনৈৰে ব্ৰহ্মপুত্ৰ হৈ সৰবৰাহকাৰীয়ে বাংলাদেশ পোৱাইগৈ জাকে জাকে গৰু। মঙলবাৰে পুৱা জমৰ যন্ত্ৰণা দি অনা গৰু পাঁচটা জব্দ কৰাৰ পাছত সৰবৰাহকাৰী বিচাৰি অভিযান চলাইছে আৰক্ষীয়ে। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কলগছৰ ভূৰত বান্ধি গৰু সৰবৰাহ, এনেকৈয়ে বাংলাদেশলৈ সৰবৰাহ হয় অসমৰ গোধন। মঙলবাৰে পুৱা গোলকগঞ্জৰ ভাৰত বাংলাদেশ সীমান্তৰ একাংশ মাছমৰীয়াৰ চকুত পৰিল কলগছৰ ভূৰত বান্ধি অনা গৰুকেইটা। দুডাল কলগছৰ ব্ৰহ্মচেপত বান্ধি থোৱা আছে পাঁচটা গৰু। এই অমানৱীয় দৃশ্য দেখা মাত্ৰকে শোকে খুন্দা মাৰি ধৰিলে মাছমৰীয়াৰ বুকুত। কি দেখিলেন তেলে আজকে? ওই আছে গরু ভাসি আছে তার। হ্যাঁ, কেমন গরু ভাসি আছিল? ওই কলা গাছ ছোট ছোট আছে না? কলা গাছ, কলা গাছ বাঁধা আছিল। বাঁধা আছিল? হ্যাঁ। তারপর তারপরে যে ভিটিভি খবর করলো। হ্যাঁ, ভিটিভি আসিয়া তারপরে দেখিল, দেখিয়া পুলিশে খবর দিল। হ্যাঁ, পুলিশে খবর দিল। কটা গরু? পাঁচটা। মাছমৰীয়াৰ পৰা খবৰ পাই গাঁওৰক্ষী বাহিনীৰ লোকে ঘটনাস্থলীলৈ বাট দেখুৱাই আনিলে আৰক্ষী। পাছে হাতত এচাৰি লৈ আৰক্ষী অহাৰ খবৰ পাই জোৰে গৰু ততে এৰি পলাল গৰু সৰবৰাহকাৰী। মাছমৰীয়া আৰু স্থানীয় লোকৰ সহযোগত কোনোমতে আৰক্ষীয়ে পাৰলৈ চপাই আনিলে বিষ খোৱা নৈৰে উটি অহা গৰুকেইটা। কলগছ দুডালত নিকপকপীয়াকৈ বান্ধি অনা গৰু পাঁচটা মুকুলাই দিওঁতে আৰক্ষীয়ে উদ্ধাৰ কৰিলে সৰবৰাহকাৰীয়ে বান্ধি অনা তামোলৰ টোপোলা। পলিথিনত বান্ধি অনা তামোল চুবাই চুবাই বিভিন্ন নৈ উপনৈৰে ব্ৰহ্মপুত্ৰ হৈ সৰবৰাহকাৰীয়ে বাংলাদেশ পোৱাইগৈ জাকে জাকে গৰু। মঙলবাৰে পুৱা জমৰ যন্ত্ৰণা দি অনা গৰু পাঁচটা জব্দ কৰাৰ পাছত সৰবৰাহকাৰী বিচাৰি অভিযান চলাইছে আৰক্ষীয়ে। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।